शंभु शंभु मा देवा शंभु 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 मा देवा रे शंभु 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 मा देवा शंभु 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 मा देवा रे शंभु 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 मा देवा शंभु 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 मा देव कर्पूर गारम करुणावतारम संसार सारम मुजगेंद्र हारम सदा बसंतम हृदयान विंद भवम भवानी सहितम नमः। गुड मॉर्निंग फ्रॉम नगाव और आज बारे মানে কালি ৰাতি ৰাতিয়ে 12টা বজাত ট্ৰেইনত উঠিছোঁ বঙাইগাঁৱত আৰু আজি ৰাতিপুৱা 4:30-5টামান আহি পালোঁ। বাট মানে ট্ৰেইনত থকাতে ভিডিঅ' কৰা নাছিলোঁ কাৰণ আৰু মানে এনেকুৱা হৈছিল ট্ৰেইনত মানে ঠায়ে পোৱা নাছিলোঁ বহিবলৈ, একদম মানে থিয় হৈয়ে আহিছিলোঁ। আৰু এতিয়া আহি পালোঁ ফাইনেলি আমাৰ নগাঁৱৰ মৃত্যুঞ্জয় মন্দিৰ আৰু বৰ্তমান আহি পালোঁ আৰু অলপমান আছে আৰু খোজকাঢ়ি গৈ আছোঁ। আৰু মানে আহি পাওঁতে বহুত বেছি লেট হ'ল, এতিয়া বাজিল 8:10 আৰু নাজানো এতিয়া কিমান দূৰ আছে লাইন, বহুত বেছি দীঘল লাইন হ'ব চাগে। তো বলক তেনে ফিরে আমি আরম্ভ করো আৰু মানে কি ক'ম, বহুত বেছি মানুহ হৈছে আজি, আপোনালোকক যিমান পাৰো দেখাবলৈ চেষ্টা কৰিম। আৰু ফাইনেলি আহি পালোঁ নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰ চাওক মোৰ পিছফালে, আৰু আপোনালোকক তাত ওচৰত গৈ কিনে আপোনালোকক দেখুৱাই আছোঁ মানে। আৰু আজি যিহেতু সোমবাৰ, শাওন মাহৰ যিহেতু আজি তৃতীয়টো সোমবাৰ, সেই উপলক্ষে আজি মানুহ বহুত বেছি হৈছে আৰু এয়াই হ'ল পৃথিৱীৰ সকলোতকৈ ডাঙৰ শিৱলিংগ। আৰু মানুহ চাওক না, ইয়াৰ মানুহ চাওক বহুত বেছি মানুহ হৈছে। আৰু এই শিৱলিংগৰ ভিতৰততো মানে ভিডিঅ' বনোৱা এলাও নাই, সেইকাৰণে ভিডিঅ' বনাই আপোনালোকক দেখুৱাবলৈ নোৱাৰিলোঁ ভিতৰৰ পৰিৱেশখিনি। আপোনালোকে বাহিৰৰ পৰিৱেশখিনি চাওক এয়া। হৰে হৰে শম্ভু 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 মা দেৱা শম্ভু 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 মা দেৱা হৰে শম্ভু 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 মা দেৱা শম্ভু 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 মা দেৱা হৰে শম্ভু। এনেকৈ পুৰা ফুল এনজয় কৰি আহিছিলোঁ বঙাইগাঁৱলৈ। তো গাইছ, নগাঁৱৰ পৰা বঙাইগাঁও মানে আহি থকা অৱস্থাত বহুত বেছি এনজয় কৰি আহিছিলোঁ ট্ৰেইনত। ৰাতি ঠিক 12টামান বজাত আমি বঙাইগাঁও ট্ৰেইন ষ্টেচনত আহি পাইছোঁ আৰু মানে ঘৰত আহি পাওঁতে পাওঁতে ৰাতি 1টামান বাজিছে, আৰু সেইকাৰণে ভিডিঅ' নবনাওঁ আৰু যিহেতু ভিডিঅ'ৰ কোৱালিটি ভাল নহয় ইমান বেছি। তো গাইছ, আজি হ'ল 11 তাৰিখ আৰু আজি হ'ল ৰাখী বন্ধন। তো ৰাখী বন্ধনৰ বহুত বহুত শুভেচ্ছা থাকিল সকলোলৈকে। আৰু আজি সকলো ভাইসকলৰ বাবে আজি বহুতে বেছি স্পেচিয়েল দিন, কাৰণ আজি ভণ্টিসকলে মানে ভাইসকলক আজি ৰাখী পিন্ধাব। আৰু আজি দিনটো মোৰহে বেয়া দিন। নাই বাট এতিয়া মোক স্কুলত যাবলৈ কৈছে কেইজন, যাওঁ কি হয় কোনে পিন্ধাই কোনে নিপিন্ধে নাজানো। আৰু তো গাইছ, আজি যিহেতু মোৰ মনচুন ইমানো বেছি ভাল নহয়, তো সেইকাৰণে ভাবিছিলোঁ আজি মই স্কুলত নাযাম, কাৰণ আৰু গমেই পাইছে আৰু। তো তাৰপিছতো মানে মাটি আছে, তো সেইকাৰণে যাবলৈ ওলাইছোঁ। আৰু আজি স্কুলত গৈ অলপমান প্ৰেং কৰিবলৈ চেষ্টা কৰিম যিহেতু মোক মানে ৰাখি পিন্ধাবৰ কাৰণে মাতিছে। আৰু সেইকাৰণে মই গিফ্ট আনিছোঁ, যদিও গিফ্ট মানে অলপ আৰু বেছি দামী নহয়, গিফ্ট আনিছোঁ যদিও মানে গিফ্ট মানে একো অনা বুলি নকম। আৰু মানে চাম তাৰ মানে ৰিয়েকশ্যনটো চাম কেনেকুৱা কৰে, মানে ভাইজন বেছি ডাঙৰ নে গিফ্টটো বেছি ডাঙৰ। এতিয়া ব'লক স্কুলত যাওঁ আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ৰিয়েকশ্যন কেনেকুৱা আহে। আৰু এতিয়া স্কুলৰ টাইম হৈছে, এতিয়া স্কুলত যাওঁ। তো গাইছ, স্কুলৰ পৰা আহি পালোঁ বাট ভিডিঅ' বনাব নোৱাৰিলোঁ, কাৰণ ভিডিঅ' বনাবলৈ মোক নিদিলে। মই ভাবিলোঁ অলপমান এটা ক্লিপ ল'ব, একোৱেই নিদিলে। আৰু পিন্ধাইছে বাৰু, এজনে পিন্ধাইছে, তো যিহেতু তাক দেখুৱাবলৈ দিয়া নাই তো তাৰ নামটো এইটো দি দিছোঁ বাৰু। আৰু ফটো এইটো নিদিওঁ যিহেতু ভিডিঅ' বনাবলৈ দিয়া নাই, তাৰ ফটো সেইকাৰণে দিয়াটো ভাল নহ'ব, এইটো নামটো দিছোঁ। মানে মোৰ লৰু এটা কথা কওঁ, মোক এই ৰাখিডাল কোনে পিন্ধালে আপোনালোকে যদি চাব বিচাৰে তেনেহ'লে মোৰ ইনষ্টাগ্ৰাম আইডি আইডিটো আহি আছে, ইনষ্টাগ্ৰামত তাৰ আৰু মোৰ ফটো দি আছে, আপোনালোকে যাই কিনে চাব পাৰে যদিহে আপোনালোকে চাব বিচাৰে। আৰু মোতকৈ সৰু নহয় দিয়ক, মোতকৈ ডাঙৰ হয় বাহিৰে হয় দিয়ক, মানে মোৰ বন্ধু বান্ধৱীসকলে গম পাব আৰু আপোনালোকে গম নাপাব বাৰু, যিহেতু নিজৰ নহয় তথাপি নিজৰ নিজৰ আৰু মানে সেই আৰু নিজৰ ভাইভনীৰ দৰে থাকিম আৰু। আৰু লগতে যিহেতু নিজৰ মানে দিয়ক তথাপি একো নাই, আমাৰ এনেকৈ আমি মিলা প্ৰীতিৰে থাকিম। তো এইটো ভিডিঅ'ত বেছি দুখিলে নকৰোঁ, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই
চেনেলটো সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু নেক্সট ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব মই ভিডিঅ'টো মই ভাবোঁ ইমান বেছি ভাল হোৱা নাই তথাপি যদি কেনেকুৱা পালে কমেণ্টত জনাব তো আজিলৈ পাই বাই নেক্সট হামাকা ৰাইডৰ সৈতে লগ পাই আছোঁ আজিলৈ বাই বাই আৰু মানে কি হ'ল মই মানে ইমানো বেছি ডাঙৰ গিফ্ট অনা নাই মই আনিব পাৰিলোঁ হয় ভাবিছিলোঁ বহুত কেইজনে পিন্ধাব সেইকাৰণে মানে কম কম দামী আনিছোঁ আৰু মানে বহুতকে দিব লাগিব যিহেতু এনে কম দামী আনিছোঁ এনেকুৱা তাৰ কাৰণে এটা মানে দামী ভাল চাই বস্তুকে আনিব লাগিব মানে মানে ভাবিছিলোঁ বহুত কেইজনে পিন্ধাব সেইকাৰণে মানে কম দামী আনিছোঁ ভালেকেইটা পাঁচটা আনিছোঁ তাৰে এটা দিলোঁ আৰু চাৰিটা আছে এইকেইটাৰ ঘৰতে ব্যৱহাৰ কৰিব লাগিব কি কৰিম আৰু